নমস্কাৰ পোশাক ইউটিউব চেনেললৈ স্বাগতম জনালোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি পিয়'ৰ টছৰ মেখেলা চাদৰ, চিল্ক মাৰ্ক থকা হেণ্ডলুমৰ হয়, ল'ব পাৰিব মাত্ৰ 6,500 টকাত, 6,500ত ল'ব পাৰিব। এইখন চাব পাৰে চাদৰ, হোৱাইট গুণা, গ'ল্ডেন গুণা আৰু কপাৰ গুণাৰে কাম কৰা হৈছে, বেছ ধুনীয়াকৈ কৰা হৈছে, গছ বুটাৰে আছে গোটেই কামখিনি। এইখন আহিব আপোনাৰ চাদৰ আৰু এইখিনি আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, কপাৰ গুণাৰে কাম কৰা হৈছে আৰু হোৱাইট গুণাৰে মিনা কৰা হৈছে। এইখন চাব পাৰে চাদৰ, বেছ আহল বহল হৈ কাপোৰযোৰ। এইখন চাব পাৰে আপোনালোকে মেখেলা, এইখন চাব পাৰে মেখেলা, মেখেলাটো আঁঠুৰ ওপৰলৈকে কাম কৰা হৈছে। আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পাৰি আৰু ব্লাউজত এটা পাৰি থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 6,500ত, 6,500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ আপোনাৰ লতা ডিজাইনত আছে, কলাৰে কাম কৰা হৈছে, কলা সূতাৰে আৰু ৰঙা সূতাৰে মিনা কৰা হৈছে। গাটো বডিটো উকা আহিব, ফিক্স বৰ্ডাৰ হয়, ছাইড পাৰি লাগি আছে, ইয়াত বৰ্ডাৰটো কাপোৰযোৰৰ লগতে বৈ দিয়া গৈছে। এইখন আহিব আপোনাৰ চাদৰ, এইটো আহিব চাদৰৰ আচল, এইখন চাদৰ চাব পাৰে, বডিটো একদম উকা আহিব আপোনাৰ। এইখন আপোনাৰ চাদৰ আৰু এইখন আহিব আপোনাৰ মেখেলা, এইখন আহিব মেখেলা, মেখেলাও বেছ ওপৰলৈকে কাম কৰা হৈছে, লতা ডিজাইনেৰেই কাম কৰা হৈছে, কলা সূতাত ৰঙা মিনা কৰা হৈছে। এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজৰ পিচটোত এটা পাৰি দিয়া হৈছে আৰু বডিটো প্লেইন আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 6,500 টকাত, 6,500ত ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে। যদি ভিডিঅ'টো চাই ভাল পাই আছে তেতিয়া লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ ছাবস্ক্ৰাইব কৰিলে আপোনালোকে আমাৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব, পোনপটীয়াকৈ ভিডিঅ'টো চাব পাৰিব। আৰু ফেচবুক আৰু ইনষ্টাগ্ৰামত আপোনালোকে ফ'ল' কৰিবলৈ নাপাহৰিব। এইযোৰ চাব পাৰে, গছ বুটাৰে কৰা হৈছে, কপাৰ গুণা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে। এইখিনি আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, কপাৰ গুণাৰে আৰু হোৱাইট গুণাৰে মিনা কৰা হৈছে। এইখন চাদৰ ডাঙৰ ডাঙৰ গছ বুটাৰে কৰা হৈছে, গোটেই গাতে ডাঙৰ ডাঙৰকৈ বুটাবোৰ দিয়া হৈছে। এইখন আহিব আপোনাৰ মেখেলা, এইখন মেখেলা, মেখেলাটোত ঠিক তেনেকৈ ওপৰলৈকে কাম কৰা হৈছে, আঁঠুৰ ওপৰলৈকে কাম থাকিব। আৰু লগত আহিব আপোনাৰ এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচটোত এটা পাৰি থাকিব আৰু বডিটো উকা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 6,500 টকাত, 6,500ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। আৰু ভিডিঅ'টোৰ মাজতে এটা কথা আপোনালোকক জনাই দিওঁ, আমাৰ দেওবাৰৰ পৰা সোমবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে, ৰাতিপুৱা 10টা বজাৰ পৰা গধূলি 8:30 বজালৈকে খোলা থাকে। ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী দুয়োটা আউটলেটেই খোলা থাকে আমাৰ। আৰু আমাৰ দোকানত আহি আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰে, বহুতো ধুনীয়া ধুনীয়া কালেকশ্যন অতি কম প্ৰাইজতে ল'ব পাৰিব, কাৰণ আমি নিজে মেনুফেক্সিং কৰোঁ আৰু হোলচেল হয়। আৰু যদি কোনোবাই দোকানৰ বাবে ল'ব বিচাৰে তেতিয়া আমাৰ দুয়োটা ব্ৰাঞ্চৰ পৰাই আপোনালোকে ল'ব পাৰে, গুৱাহাটী ক্লাব আমবাৰী আৰু আপোনাৰ ফেঞ্চি বজাৰ, দুইটা আউটলেটৰ পৰাই আমাৰ ল'ব পাৰে, আপোনালোকে নিজৰ ব্যৱহাৰৰ বাবে ল'ব পাৰে। এইখন চাদৰ চাব পাৰে, এইটো পিয়'ৰ ঘিচা আৰু পিয়'ৰ এৰী সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ গোটেই গাতে আপোনাৰ বুটা আছে আৰু বুটাটো অলপ ইউনিক ডিজাইনৰ হয়, এইখন চাদৰ। আৰু এইখন আহিব আপোনাৰ মেখেলা, এইখন চাব পাৰে মেখেলা, মেখেলাখনো বহুত ধুনীয়া আপোনাৰ ওপৰলৈকে কাম কৰা হৈছে, এইটো ৱৰ্কখিনি আপোনাৰ পিয়'ৰ ঘিচা আৰু পিয়'ৰ এৰীৰে কৰা হৈছে। এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতত ডাঙৰকৈ পাৰি এটা থাকিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 6,500 টকাত, 6,500ত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। আৰু যদি আপোনালোকৰ কাপোৰবোৰ আমাৰ পচন্দ হৈছে তেতিয়াহ'লে আপোনালোকে আমাৰ স্ক্ৰীণত দিয়া আছে হোৱাটছআপ নম্বৰকেইটা, তাত আপুনি স্ক্ৰীণশ্বট লৈ পেলাই এই নাম্বাৰকেইটাত পঠিয়াই বুকিং কৰাব পাৰে। কিন্তু উইদাউট পে'মেণ্টত আমাৰ বুকিংটো কনফাৰ্ম নহয়, আপুনি পে'মেণ্ট কৰিহে বুকিং কৰিব পাৰে। আমি নম্বৰকেইটা জনাই দিছোঁ, এটা নাম্বাৰ হৈছে আপোনাৰ 8403969782 আৰু এটা নাম্বাৰ হৈছে 9085077458। এই নাম্বাৰকেইটাত আপোনালোকে স্ক্ৰীণশ্বট লৈ পঠিয়াব পাৰে, এযোৰ এযোৰ চাব পাৰে। মাল্টি কালাৰত আছে আপোনাৰ, গছ বুটাৰে কাম কৰা হৈছে, বহুত ধুনীয়া ব্ৰাইট হয় কাপোৰযোৰ, গোটেই গাতে বুটা আছে। আৰু এইখন আহিব আপোনাৰ মেখেলা, মেখেলাখনতো তেনেকৈ ডাঙৰ ডাঙৰকৈ বুটা কৰ দিয়া আছে গছ বুটাৰে। আৰু এইটো আহিব আপোনাৰ, এইটো বিচনী ডিজাইন বুলি কোৱা হয় আপোনাৰ, হাতেৰে কাম কৰা হয়, এইখিনি কাম কমপ্লিট হাতৰ হয়।
আর এইটো আহিব আপনার ব্লাউজর পিস, ব্লাউজত এটা পাৰি থাকিব আৰু গাটো উকা থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 6500 6500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে। আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো জনাই দিছোঁ আপোনালোকক, গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মজিদ কমপ্লেক্স অপজিট উইণ্ট্ৰপ হস্পিটেল আৰু জাগৰণ। আৰু গুৱাহাটীতে আমাৰ আৰু এটা আউটলেট আছে, ফেন্সি বজাৰত আছে, SRCB ৰোড হল মাৰ্কেটৰ ওচৰত আৰু অপজিট নিউ মাৰ্কেট, নিউ মাৰ্কেট তাতো আহি আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাবহি পাৰেহি। আৰু ফেন্সি বজাৰৰ আপোনালোকক নাম্বাৰটো জনাই দিছোঁ 7099399008, এই নাম্বাৰটোত ফোন কৰি আপোনালোকে ফেন্সি বজাৰৰ দোকানত আহিব পাৰিব। এযোৰ এযোৰ চাব পাৰে, কফি কালাৰৰ হয়, সূতাৰে কাম কৰা হৈছে, বহুত হেভিকৈ আঁচলটো দিয়া হৈছে আৰু এইখিনি গাত সৰু সৰুকৈ বুটা দিয়া হৈছে। আৰু এইখিনি আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, পাৰিকেইটা মিহি মিহিকৈ দিয়া হৈছে কাৰণ চাদৰখন হেভি আছে সেইবাবে। এখন আহিব চাদৰ আৰু এখন চাব পাৰে আপোনালোকে মেখেলা, মেখেলাখনো তেনেকুৱাকৈ হেভিকৈ কাম কৰা হৈছে, সূতাৰে কাম কৰা হৈছে কেৱল। এখন আহিব আপোনাৰ মেখেলা, বেছ ওপৰলৈকে কাম কৰা হৈছে। আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজৰ পিচত এটা পাৰি থাকিব আৰু হাতৰ শ্লিভত দুটা আপোনাৰ কিংখাপ ডিজাইনৰ ডিজাইন আহিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 6500 6500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এযোৰ এযোৰ চাব পাৰে। আৰু যদিহে আপোনালোকে কাপোৰযোৰ ৰেডি কৰি ল'ব বিচাৰে তেতিয়া আমাৰ ইয়াত ৰেডি কৰা হয় যেনেকৈ চাদৰৰ ছাইড পাৰি, মেখেলা চিলোৱা আৰু দহি বটা আৰু বিভিন্ন ধৰণৰ ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তি বহুত ধুনীয়া ধুনীয়া আমাৰ ইয়াত চিলোৱা হয়। আপোনালোকে অনলাইন মেজাৰমেণ্ট দি হ'লেও চিলাব পাৰে, নতুবা আপোনালোকে আমাৰ দোকানত আহি মেজাৰমেণ্ট দি চিলাব পাৰে। এযোৰ এযোৰ চাব পাৰে, মাল্টি কালাৰতে আছে আপোনাৰ, গছ বুটা ডিজাইনেৰে কৰা হৈছে। এইখিনি আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, এখন চাদৰ হয়, গোটেই গাতে বুটা আছে, সৰু সৰুকৈ গছ বুটা, বহুত ধুনীয়া কাপোৰযোৰ, ব্ৰাইট হয়। আপোনাৰ এইখন আহিব আপোনাৰ মেখেলা, মেখেলাখন চাব পাৰে, এইখন আহিব মেখেলা, মেখেলাটো বেছ ওপৰলৈকে ফুল আছে, এখন মেখেলা। আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজত এটা সৰুকৈ পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 6500 6500 টকাত ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে। আৰু পোশাকত এতিয়া আমি অফাৰত কাপোৰ দি আছোঁ, আপোনালোকে বহুত কম প্ৰাইজতে ল'ব পাৰিব, প্ৰত্যেকযোৰ কাপোৰতে আমি অফাৰ দি আছোঁ, আপোনালোকে আহি লাভ ইয়াৰ লাভ উঠাব পাৰে, বহুত কম প্ৰাইজতে আমি দি আছোঁ। এখন চাব পাৰে চাদৰ, ৰঙা সূতাৰে কাম কৰা হৈছে, আচলটো বেছ ডাঙৰকৈ দিয়া হৈছে, এইটো আহিব কিংখাপ ডিজাইনেৰে কমপ্লিট কৰা হৈছে। এইটো আহিব আপোনাৰ চাদৰৰ ছাইড পাৰি, এইখিনি চাদৰৰ ছাইড পাৰি চাব পাৰে, এখন চাদৰ হয়, এখন চাদৰ। আৰু এইখন আহিব আপোনাৰ মেখেলা, এইখন আহিব মেখেলা, মেখেলাখনো তেনেকৈ ওপৰলৈকে কাম কৰা হৈছে, এখন মেখেলা। আৰু ইয়াৰ ব্লাউজ পিচটো চাব পাৰে, এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজৰ পিচটোত পাৰি থাকিব আৰু আপোনাৰ কিংখাপ ডিজাইনেৰে শ্লিপত ডিজাইন কৰা হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 6500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব। ধন্যবাদ।